হেল্ল' এভৰিৱান, আজি আপোনালোকক এটা গুড নিউজ দিব বিচাৰিছোঁ। আমাৰ অসমৰ বাবে, ভাৰতৰ বাবে সঁচাকৈ গৌৰৱময় কথা। আমাৰ অসম কন্যা অনামিকা বৰ্মন দাস বায়ে দুটাকৈ পদক জয়েৰে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকি উঠিছে। যোৱা 29 আৰু 30 এপ্ৰিলত ছুইজাৰলেণ্ডত অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় ছুইচ মাছাজ চেম্পিয়নশ্বিপ, তাতে এটা চিলভাৰ আৰু এটা ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। আপোনালৈ বা বহুত বহুত শুভকামনা জনাইছোঁ, আৰু আপুনি এনেকৈ সুনাম কঢ়িয়াই আনক তাৰে আশা কৰিছোঁ। আৰু তেওঁৱে প্ৰথম ভাৰতীয় মহিলা যিয়ে নেকি এই গ্ৰেণ্ড ইভেণ্টটোত অংশগ্ৰহণ কৰিবলৈ নিৰ্বাচিত হৈছিলে, আৰু তাৰে আপোনালোকক মই এটা সুন্দৰ ক্লিপ আগবঢ়াইছোঁ, তাৰে সৰু ক্লিপ এটা। আশা কৰোঁ আপোনালোক সকলোৱে ভিডিঅ'টো চাব আৰু বাক সকলোৱে আশীৰ্বাদ কৰিব। Second place. It goes to India. Anamika Barman. Advancing myself with that.